নমস্কাৰ বন্ধুসকল আসামেজ টেকনিক্যাল প্লাস চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি আলোচনা কৰিম যে আপোনালোকৰ যেটো হোৱাটছএপৰ ষ্টেটাস থাকে সেই ষ্টেটাসত আপোনালোকৰ ফ্ৰেণ্ডৰ নানান ধৰণৰ ফটো আহি থাকে নানান ধৰণৰ ভিডিও আহি থাকে কিন্তু তাৰ মাজত কি হয় আপোনালোকৰ কোনোবাখন ফটো আপোনালোকৰ যদি পছন্দ হৈ যায় তেনেহলে আপোনালোকে তাক ডাউনলোড কৰিব নোৱাৰে তাক আপোনালোকে স্ক্ৰিনশ্বট মাৰিব লগিয়া হয় কিন্তু আৰু আপোনাৰ যদি কিছুমান কোনোবাটো ভিডিও পছন্দ হয় তেনেহলে আপুনি তাক ডাউনলোড কৰিব নোৱাৰে বা ফোন কৰি পেলাই ক'ব লাগে যে মোক ভিডিওটো সেন্ড কৰ কিন্তু আপোনালোকে কাকো একো কৰিব নলগাকে কোনো এপ্লিকেশন ডাউনলোড নকৰাকে আপোনালোকে সেই ভিডিওবোৰ সেই ইমেজবোৰ আপোনালোকে নিজৰ মোবাইলত সেভ কৰিব পাৰিব আৰু সেইটো কেনেকৈ কৰিব তাৰে এটা মই ভিডিও আপোনালোকলৈ আগবঢ়াইছো তে আপোনালোকে পোনপ্ৰথমে আপোনালোকৰ হোৱাটছএপৰ যেটো ষ্টেটাস আছে এই ষ্টেটাসত যাব ষ্টেটাসত গৈ পেলাই চাওক মোৰ এটা আপোনাৰ ভিডিও আপলোড হৈছে এটো নম্বৰৰ পৰা এটা ভিডিও আপলোড হৈছে মোৰে নম্বৰ হয় এটো তাত গৈ পেলাই মই ভিডিওটো ওপেন কৰিছো ভিডিওটো ওপেন কৰিলো ওপেন কৰাৰ পিছত কিন্তু আমি ইয়াক ডাউনলোড কৰিব নোৱাৰো তে আমি ইয়াক ডাউনলোড কৰিব পৰা কি পদ্ধতি আছে হেতু বিষয় আমি এতিয়া জানিম তে আমি পোন প্ৰথমতে হোৱাটছএপটো আমি ক্লোজ কৰিলো ক্লোজ কৰি পেলাই আমি আমাৰ মোবাইলৰ যেটো ফাইল মেনেজাৰ আছে আমি সেই ফাইল মেনেজাৰত গলো ফাইল মেনেজাৰত আপোনালোকৰ এটা অপচন পাব হোৱাটছএপ ষ্টেটাস বুলি হোৱাটছএপ পৰ যেটো আপোনাৰ ফোল্ডাৰ আছে সেই হোৱাটছএপৰ ফোল্ডাৰটো আপোনালোকে পাব এই হোৱাটছএপৰ ফোল্ডাৰটোত গৈ পেলাই আপোনালোকে ওপেন কৰিব ওপেন কৰাৰ পিছত এটা মিডিয়া অপচন পাব মিডিয়া বুলি এটা ফোল্ডাৰ পাব সেই মিডিয়া ফোল্ডাৰটো আপোনালোকে ক্লিক কৰিব মিডিয়া ফোল্ডাৰটো ক্লিক কৰাৰ পিছত চাওক আপোনালোকৰ ইয়াত কোনো ধৰণৰ হোৱাটছএপ ষ্টেটাসৰ কোনো ধৰণৰ ফোল্ডাৰ নাই ইয়াত যাৰ পৰা আপোনালোকে ষ্টেটাসবোৰ পাব পাৰিব কোনো ধৰণৰ ফোল্ডাৰ নাথাকে বাবে আমি ইয়াক বিচাৰি নাপাওঁ কিন্তু এটা মই আজি জনাইছো যে কেনেকৈ আপুনি বিচাৰিব ইয়াত এটা আপোনাৰ তিনটা ডট দেখিছে এই তিনটা ডটত আপোনালোকে ক্লিক কৰিব তিনটা ডটত ক্লিক কৰাৰ লগে লগে আপোনাৰ এটা আইকন ওলাই আহিব এটো হৈছে আপোনাৰ শো হিডেন ফাইল বুলি এটা আপোনাৰ আইকন ওলাব তাত আপোনালোকে ক্লিক কৰিব শো হিডেন ফাইলত ক্লিক কৰাৰ লগে লগে চাব আপোনালোকৰ এটা ষ্টেটাসৰ ফোল্ডাৰ ওপেন হৈ গৈছে এটো ওপৰত একেবাৰে ওপৰত দেখিবলৈ পাইছে ষ্টেটাস বুলি এটা ফোল্ডাৰ ওপেন হৈ গৈছে সেই ষ্টেটাসৰ ফোল্ডাৰটো ওপেন কৰিব ওপেন কৰাৰ লগে লগে চাওক আপুনি যেটো ভিডিও অলপ আগতে প্লে কৰিছিলে ষ্টেটাসত সেই ভিডিওটো ইয়াত আহি গৈছে এনেদৰে আপোনালোকে ষ্টেটাসৰ ভিডিওটো আপোনালোকৰ ইয়াত ডাউনলোড হৈ গৈছে তাৰ পিছত আপোনালোকে ইয়াক আপোনালোকে সিলেক্ট কৰি পেলাই হয়তো ডাইৰেক্ট আপোনালোকে কাৰোবাৰ হোৱাটছএপলৈ সেন্ড কৰিব পাৰে আৰু নহলে আপোনালোকে ইয়াক ডাউনলোড কৰি ৰাখিবলৈ আপুনি এই ফোল্ডাৰটোৰ পৰা আপুনি বেলেগ এটা ফোল্ডাৰলৈ মুভ কৰি পেলাই লৈ যাব পাৰে আৰু গৈ পেলাই বেলেগ এটা ফোল্ডাৰ আপুনি মুভ কৰি দিব পাৰে দিয়াৰ পিছত ইয়াৰ পৰা আপোনালোকৰ ভিডিওটো সেই ফোল্ডাৰটোলৈ গুচি যাব আৰু আপোনালোকৰ গ্যালাৰীত যেটো মোবাইলৰ গ্যালাৰী আছে গ্যালাৰীত গৈ পাইলো আপোনালোকে চাব পাৰিব তে বন্ধুসকল ভিডিওটো ইমানেই যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগিলে তেনেহলে ভিডিওটো এটা লাইক কৰি দিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ এই চেনেলটোৰ জৰিয়তে মই আপোনালোকক ধুনীয়া ধুনীয়া টিপছবোৰ দি থাকো মোবাইলৰ বিষয়ে তে আজিলৈ ইমানেই ধন্যবাদ